সিম্পি চাওক, এই সময়ছোৱাত বৰ্তমান ৰাজ্য চৰকাৰ 45,000 কোটি টকাতকৈ অধিক ধনৰ ঋণৰ বোজাত পোত গৈ আছে। সেই সময়তে কেৱল মন্ত্ৰীৰ আৱাস গৃহ নিৰ্মাণৰ নামত বৰ্তমান সময়লৈকে 35 কোটি কৈ অধিক ধন তেওঁলোকে মোকলাই দিছে। এয়া চৰকাৰী ধন, কিন্তু খৰচ কৰা হৈছে জনতাৰ ধন খৰচ কৰা হৈছে। সেয়াই মাত্ৰ 13টাকৈ মন্ত্ৰীৰ আৱাস গৃহ মেৰামতি আৰু নিৰ্মাণৰ বাবে এইসমূহ ধন খৰচ কৰা হ'ল। পৰিতাপৰ কথা, দুটামান তথ্য মই দি ল'ব বিচাৰিছোঁ যে কংগ্ৰেছ চৰকাৰৰ শাসনৰ শেষৰ ফাললৈ এইসমূহ আৱাস গৃহ নিৰ্মাণ কৰা হৈছিল, তাৰপিছত সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত সেইসমূহ পুনৰ মেৰামতি কৰা হৈছিল, আকৌ সেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত পুনৰ আকৌ কিয় মেৰামতি কৰিবলগীয়া হ'ল, সেইটোৱে আজিৰ তাৰিখত আটাইতকৈ ডাঙৰ প্ৰশ্ন। তাতোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে চিম্পি, যে প্ৰতিটো আৱাস গৃহৰ মেৰামতিৰ নামত কিমান ধন আচলতে ব্যয় কৰা হৈছে বা অপব্যয় কৰা হৈছে তাৰ এটা মই হিচাপ প্ৰথমতে দিব বিচাৰিছোঁ। যে 19 নম্বৰ যিটো আৱাস গৃহ আছে, মন্ত্ৰীৰ আৱাস গৃহ, সেই আৱাস গৃহটোৰ নামত 6,33,2,650 টকা। ভাবক যে এটা আৱাস গৃহ মেৰামতিৰ নামত 6 কোটিতকৈ অধিক ধন খৰচ কৰা হ'ল। ঠিক সমান্তৰালকৈ 20, 21 আৰু 22 নম্বৰ যিটো আৱাস গৃহ আছে, সেই তিনিটাৰ বাবে 6,33,00,000 টকা খৰচ কৰা হৈছে সেইকেইটা বাকী তিনিটাৰ কাৰণে। ঠিক সমান্তৰালকৈ আৰু যদি আপুনি অন্যান্য কিছুমান আৱাস গৃহলৈ চাই, তেতিয়াহ'লে দেখিব প্ৰায় 1.5 কোটি, 2 কোটি, 1 কোটি এনেকুৱা ধৰণে মুঠ 13টা আৱাস গৃহ মেৰামতি কৰা হৈছে। আৰু এই আৱাস গৃহৰ যি মুঠ পৰিমাণ, সেই ধনৰ পৰিমাণ ইতিমধ্যে আপুনি উল্লেখ কৰিছে। গুৰুত্বপূৰ্ণ কথাটো, তাতোতকৈ গুৰুত্বপূৰ্ণ কথাটো এইটোৱেই যে এই আৱাস গৃহসমূহ যেতিয়াৰ পৰাই মেৰামতি কৰি থকা হৈছিল তেতিয়া কোনো ধৰণৰ নিবিদা দিয়া হোৱা নাছিল। নিবিদা কালিৰ তাৰিখত মুকলি কৰা হৈছে। ইতিমধ্যে আৱাস গৃহসমূহ কিন্তু মেৰামতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে, আৰু সেইসমূহ সম্পূৰ্ণ হৈ উঠিছে মাত্ৰ 2-3জন ঠিকাদাৰৰ নামত। কিন্তু পৰিতাপৰ কথা, পূৰ্বতে কিহৰ কাৰণে নিবিদা দিয়া হোৱা নাছিল, কিন্তু বৰ্তমান সময়ত নিবিদা দিয়াৰ যদি আপুনি কাৰণটো পঢ়িয়াই চায় তেতিয়াহ'লে দেখিব যে মানুহে হয়তো এই কথাটো অনুমান কৰিব পাৰিছে, কোনো ব্যক্তিয়ে হয়তো ইয়াত প্ৰশ্ন তুলিছে, যাৰ বাবে অফিচিয়েল যিসমূহ নথিপত্ৰৰ প্ৰয়োজন সেই অফিচিয়েল নথিপত্ৰৰ কাৰণেই, অফিচিয়েল ডাটাবেছৰ কাৰণেই কিন্তু কালিৰ তাৰিখত এনেধৰণে এটা বিজ্ঞাপন বা নিবিদা আহ্বান কৰা হৈছে। কিন্তু ঠিক আছে, চিন্তুমণি শইকীয়া, এইখিনি তথ্য জনালে তাৰ বাবে ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী সময়ত আৰু তথ্য জানিবলৈ আমি চেষ্টা কৰিম।